হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এ পি এছ চিৰ লেটেষ্ট আপডেটছসমূহ চ' লেটেষ্ট আপডেটছ আমি তলৰ ফালৰ পৰা যদি ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে আপোনালোকে হয়তো ভাবিব পাৰি এইবোৰ এ পি এছ চিৰ অফিচিয়েল ৱেবছাইটত অলৰেডি থাকেই চ' মই দি পেলাই কি লাভ হ'ব কিন্তু কথাটো হ'ল যে মই এনেকুৱা ধৰণৰ যদি আপডেটছবিলাক মাজে মাজে দি নাথাকোঁ আপোনালোকক তেতিয়াহ'লে বহুতখিনিয়ে আপডেটছবিলাক মিছ কৰে এতিয়া কম্পিউটাৰ অপাৰেটৰৰ ৰিজাল্টছ দিলে কিন্তু বহুতে মিছ কৰিলে আগতে টুৰিজিম ডেভলপমেণ্ট অফিচাৰৰ চি ডি পি অ'ৰ পৰীক্ষাও হৈ গ'ল বহুতে মিছ কৰিলে কাৰণ বহুতে বিজি থাকে ব্যস্ত থাকে বা হয়তো ৰেগুলাৰ বেচিছত এ পি এছ চিৰ ৱেবচাইটবিলাক বা গভাৰমেণ্ট এক্সামছৰ ৱেবচাইটছ চেক কৰা হেবিধ নাথাকে বহুতৰ ছ' সেইটো কাৰণে মই মাজে মাজে এনেকুৱা ধৰণৰ আপডেটছবিলাক দি থাকোঁ চ' লেটেষ্ট আপডেটছত আছে আপোনালোকে তলৰ ফালৰ পাছত স্ক্ৰীণিং টেষ্টৰ ৰিজাল্ট দিছিলে কম্পিউটাৰ অপাৰেটৰ তাৰপিছত আহি গ'ল স্ক্ৰীণ টেষ্টৰ ৰিজাল্ট দিছিলে ভেটেনেৰি অফিচাৰ ব্লক ভেটেনেৰী অফিচাৰ ঠিক আছে তাৰপিছত আহি গ'ল ফাইনেল ৰিজাল্ট দিছে এচিছটেণ্ট ইঞ্জিনিয়াৰ মেকানিকেলৰ পাব্লিক ৱৰ্কছ ৰ'ডছ বা পাব্লিক ৱৰ্কছ বিল্ডিং এণ্ড নেশ্যনেল হাইৱে ডিপাৰ্টমেণ্ট তাৰপিছত ফাইনেল ৰিজাল্ট দিছে এচিষ্টেণ্ট প্ৰফেচাৰ টেকনিকেল ইন দি ষ্টেট ইঞ্জিনিয়াৰিং কলেজেছ অফ আছাম আণ্ডাৰ হায় ছেকেণ্ডেৰী টেকনিকেল ডিপাৰ্টমেণ্ট তাৰপিছত স্ক্ৰীণ টেষ্টৰ ৰিজাল্ট দিছে জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল মেকানিকেল ইলেক্ট্ৰিকেল কেমিকেল আণ্ডাৰ পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং চাৰ্ভিচেছ পি এইচ চি ডি তাৰপিছত আহি গ'ল নটিফিকেশ্যন ৰিগাৰ্ডিং ইণ্টাৰভিউ ভাইভাবভ ফৰ দি প'ষ্ট অভ ভেটেৰী অফিচাৰ ব্লক ভেটেৰীৰী অফিচাৰ তাৰপিছত আহি গ'ল নটিফিকেশ্যন ৰিগাৰ্ডিং ইণ্টাৰভিউ ভাইভাভছ ফৰ দি ইনস্পেক্টৰ অফ ফেক্টৰীজ ঠিক আছে ছ' এইখিনি নটিফিকেশ্যন লেটেষ্ট ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে নটিফিকেশ্যন জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল মেকানিকেল ইলেক্ট্ৰিকেল কেমিকেল আণ্ডাৰ পি এইচ ই ডি তাৰপিছত লা একদম শেষৰটো লেটেষ্ট নটিফিকেশ্যন হৈ গ'ল কম্পিউটাৰ প্ৰেক প্ৰফিচিয়েঞ্চি প্ৰেক্টিকেল টেষ্ট কম্পিউটাৰ অপাৰেটৰখিনিৰ কাৰণে যোনটো ছয় আৰু সাত ডিচেম্বৰত স্কেডুল কৰা হৈছে ছয় তাৰিখে আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব সাত তাৰিখে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি প্ৰেক্টিকেল টেষ্ট আপোনালোকৰ হ'ব হাণ্ড্ৰেড মাৰ্কছৰ আৰু ইয়াতে আছামিছ টাইপিং আহিব নে নাহিব তেনেকুৱা মই একো নাজানো কাৰণ ইয়াতে তেনেকুৱা বিশেষ একো কোৱা নাই তেওঁলোকে আৰু বাকী আপোনালোকে যিহেতু থামনেলত দেখিলে বাকী লেটেষ্ট ইনফৰমেশ্যনখিনিও কৈ দিছোঁ মই থামনেলত যোনকেইটা ইনফৰমেশ্যন দেখিলে যে এ পি চি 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 মেইনছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰি ৰিজাৰ্ট যিহেতু কি বুলি কয় আপোনালোকৰ ভাই ভাইভ বা ইণ্টাৰভিউ চলি আছে টুৱেণ্টি নাইন্থলৈকে আছে আই থিংক চ' সেইখিনিৰ ৰিজাল্টছ ডিচেম্বৰৰ দহ তাৰিখৰ ভিতৰত ওলাই যাব লাগে আৰু এ পি চি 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 টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ যোনটো নতুন এডভাৰটাইজমেণ্ট সেইটো ডিচেম্বৰৰ বিছ তাৰিখৰ পৰা জানুৱাৰীৰ দহ তাৰিখৰ ভিতৰত ৰিলিজ হোৱাৰ সম্ভাৱনা আছে মই মানে চোৰ চোৰ পৰা গম পাইছোঁ বাকী এ পি এছ চি এচিছটেণ্ট একাউণ্টছ অফিচাৰ এ পি ডি চি এল এলৰ এক্সাম ডিচেম্বৰ জানুৱাৰী এই দুটা মাহৰ ভিতৰতে কোনোবা কোনোবা এটাত মানে অনুষ্ঠিত কৰিব এ পি এছ চি আৰু এ পি এছ চি এনফৰ্ছমেণ্ট ইনস্পেক্টৰৰ পৰীক্ষাও ডিচেম্বৰ আৰু জানুৱাৰীৰ ভিতৰতে অনুষ্ঠিত কৰিব বুলি চ'ৰ্চৰ পৰা গম পাইছোঁ মানে সম্ভাৱনা আছে চ' এইখিনি হৈ গ'ল আপোনালোকৰ লেটেষ্ট আপডেটছ চ' আপোনালোকক ক'লোঁ বাকী আপোনালোকে যদি প্ৰিপেৰেশ্যন কৰি আছে পৰীক্ষাবিলাকৰ কাৰণে তেতিয়াহ'লে এনফ'ৰ্চমেণ্ট ইনস্পেক্টৰ ফুল কৰ্চ এভেইলেবল আছে থ্ৰী ছেভেণ্টি ফাইভত এনফৰ্চমেণ্ট ইস্পেক্টৰ মডেল মোক কুৱেশ্যন পেপাৰ উইথ এনচাৰছো এভেইলেবল আছে ফিফটি ৰুপিছত আৰু দুটা যদি একেলগে কিনে তেতিয়াহ'লে ফ'ৰ হাণ্ড্ৰেডত আহি যাব আৰু কোনোবাই যদি আগতে মোৰ পৰা কিবা কৰ্চ লৈ থৈছিলে এবাৰ জনাই দিব কোনটো কৰ্চ লৈ থৈছিলে কাৰণ কিছুমান ক'ৰ্ছৰ মেটেৰিয়েলছ একেই থাকে সেইখিনি মেটেৰিয়েলছ বাদ দি যোনখিনি এডিচনেল নতুন মেটেৰিয়েল লাগিব সেইখিনি ল'লেই হ'ল গুৱাহাটী হাই কৰ্টৰ জুডচিয়েল এচিছেণ্টৰ ফুল কৰ্চ এভেইলেবল আছে থ্ৰী ফিফটিত এ পি এছ চি এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ এ পি ডি চি এল এচেটৰ কাৰণে ফুল কৰ্চ এভেইলেবল আছে জেনেৰেল ইংলিছ জেনেৰেল নলেজ আৰু মেথামেটিকছ ডেছক্ৰিপ্টিভ তিনিখন পেপাৰৰ ওপৰত ফ'ৰ হাণ্ড্ৰেড আৰু একাউণ্টেঞ্চি কোনোবাই যদি কৰ্চ ছাবজেক্ট হিচাপে ল'ম বুলি ভাবিছে তেতিয়াহ'লে এক্সটাৰনেল লিংক এভেলেবল আছে ফ্ৰিলি কোনোবাই ল'ব পাৰে বাকী ষ্টেটিষ্টিক্স আৰু মেথেমেটিক্স আপোনালোকৰ ইয়াতে ক'ৰ্ছত এভেইবল নাই বাকী আছাম পুলিচ এছ আই কনষ্টেবল আৰু অন্যান্য প'ষ্টসমূহৰ কাৰণে ফুল ক'ৰ্চ এভেইলেবল আছে থ্ৰী ফিফটিত এ পি জি ষ্টেনোগ্ৰাফাৰৰ ফুল ক'ৰ্চ এভেইলেবল আছে থ্ৰী হাণ্ড্ৰেডত আৰু ৱুমেন চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুৰ কৰ্চ এভেইবল আছে থ্ৰী ফিফটিত আৰু কোনোবাই মোৰ পৰা কৰ্চলে কাৰেণ্ট এফেয়াৰছবিলাক লাইফ টাইমৰ কাৰণে পাই থাকিব তাৰ কাৰণে এডিচনেল পে'মেণ্ট কৰিব নালাগে প্ৰত্যেক মাহৰ ষ্টাৰ্টিঙত জাষ্ট হোৱাটচএপত এটা ৰিমাইণ্ডাৰ মেছেজ দিলেই হ'ল কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেতিয়াহ'লে হোৱাটছএপ নম্বৰটো মেছেজ কৰি জনক নাইন ছেভেন জিৰ' ছিক্স ডাব ছেভেন এইট ফাইভ ওৱান আপোনালোকৰ কোনটো কৰ্চ লাগে কৰ্চৰ কটেণ্টছখিনি শ্বেয়াৰ কৰিম লগতে পে'মেণ্টৰ লিংক দিম পে'মেণ্ট কৰাৰ লগে লগে গোটেই কৰ্টো নিজৰ হোৱাটছএপত পি ডি এফ ফৰ্মেটত পাই যাব আৰু ইয়াতে যোনটো হোৱাটছএপ নাম্বাৰ দিয়া আছে এইটো অনুগ্ৰহ কৰি কল নকৰিব এইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেলেবল কলৰ কাৰণে এভেইলেবল নহয় বাকী ভিডিঅ' ডেছক্ৰিপশ্যনৰ কমেণ্ট চকশ্যন চেক কৰক তাতে কোৰ্চখিনিৰ কথা আৰু এবাৰ উল্লেখ কৰিছোঁ আৰু আগতে যদি মোৰ পৰা কিবা কোৰ্চ লৈ থৈছিলে এবাৰ জনাই দিব বাকী মোৰ আৰু এটা চেনেল আছে অসম মাইকী বুলি চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ একজামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী ভিডিঅ' ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰক এডিচনেল ইনফৰ্মেশ্যনৰ কাৰণে বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল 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 পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যন চাৰটাউছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দ ভেষ্ট থাকে বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ ভাইট মাটে কিজেই জয় আই অসম